ঘূৰি ফুৰে, বাঁহী বজায়। আপোনালোকৰ ঘৰখনত শৈশৱৰ এনেকুৱা কিবা মুহূৰ্ত আছে নেকি যিটোৰ কাৰণে সাংঘাতিক প্ৰভাৱ পৰিছিল? আমি সৰুতে দেউতাক খুব কম সময় আচলতে ঘৰত পাইছোঁ, কাৰণ পাব্লিচিটি, তাৰপিছত অল ইণ্ডিয়া ৰেডিঅ', তাৰপিছত ভ্ৰাম্যমান থিয়েটাৰ আৰু এলবাম, যিহেতুকে সংগীত তেখেতৰ যিটো নিচা সেইটো আচলতে পেচাও আছিল, গতিকে বিভিন্ন সময়ত ব্যস্ত হৈ থাকিবলগীয়া হৈছিলে। কিন্তু এই যে ব্যস্ততা, এই যে আৰু এই কথাবোৰ, সৰু সৰু কিছুমান কথা, যেনে আমাক কোনোদিন দেউতাই কিন্তু বহাই এইটো শিকা, বৰগীতটো এনেকৈ গাব লাগে বা লোকগীত এনেকৈ গাব লাগে, সেই শিকা নাই। কিন্তু বা ক'ৰবাত কেতিয়াবা গান গাব গ'লে মই নিজে আমাক কেতিয়াও গান গাব আগবঢ়াই দিয়া নাছিলে, মানে প্ৰথমতে শিকি লোৱা, শিকাৰহে গোটেইখিনি কথা, তাৰপিছত ওলাই গৈ গীত গাবা। সেই যে নাপাওঁ দেউতাক অহাৰ প্ৰতি, আমি যেতিয়া আৰু ঘৰত ৰিয়াজ, যিখিনি সময় ৰিয়াজ কৰে বা নতুন নতুন ল'ৰা ছোৱালীক শিকাই থাকে, সেই শিকি শিকি যিটো, কাৰণ ঘৰত যেতিয়া পৰিৱেশ এটা অনবৰতে সংগীতৰ পৰিৱেশ চলি থাকে, স্বতঃস্ফূৰ্তভাৱে গীত ভাল পোৱা হ'লোঁ, স্বতঃস্ফূৰ্তভাৱে গান গোৱাটো ভাল পোৱা হ'লোঁ। আৰু আটাইতকৈ ডাঙৰ শিক্ষা যিটো দেউতাই দিছে, সেইটো বহি শিকোৱা শিক্ষা নহয়, মানে শিকা গুৰু দিছে। মোৰ প্ৰথম গুৰু আছিল শিৱানী দত্ত, তেখেতৰ ওচৰত, কাৰণ দেউতাই ভাবিছিল যে প্ৰথম যিটো মানে যিজন গুৰু, সেইজন আটাইতকৈ গুৰুত্বপূৰ্ণ, কি ধৰণে মই মাত উলিয়াম, সাৰে গামা মই কেনেকৈ গাম, এই টেকনিকেল সৰু সৰু কথাবোৰ কিন্তু এই মন কৰি কৰি একদম সঁচা অৰ্থত পিতৃ, সঁচা অৰ্থত শিক্ষা দিয়া এজন গুৰু ঠিক তেনেকৈ আমাক আগবঢ়াইছিল। আৰু ষ্ট্ৰাগল যিটো, তেওঁ নিজে ইমান ষ্ট্ৰাগল, চাৰি অনা পইচা আৰু সেইবোৰ কাহিনী আমাক মায়ে সৰুতে, দেউতা নাথাকে আৰু মায়ে আমাক ৰাতি শোৱাৰ সময় একো একোটা ষ্টৰীৰ নিচিনাকৈ, একো একোটা সাধুৰ নিচিনা মায়ে কয়। তো মাৰ দেউতাৰ প্ৰতি যিটো আন্তৰিকতা, যিটো মৰম, সেই অনুভৱ কৰিছিলোঁ। আৰু লগতে সেই মিউজিকক অনুভৱ কৰা উপলব্ধিটো। মই আৰু কথা পাতি, মই দীপক শৰ্মা, মই আপোনাৰ গুৰুক আপুনি এতিয়া যদি এটা উপহাৰ দিবলৈ দি কওঁ বাহিৰে, এইখিনি মুহূৰ্তত আচলতে কি, গুৰু সদায় দেউতাৰ নিচিনা, আৰু গুৰু এটা এনেকুৱা ঠাইত থাকে শ্ৰদ্ধা ভক্তিত, ছাৰৰ ওচৰত, ছাৰ থাকিলে এতিয়াও তাৰমানে আমাৰ মানে ভয় লাগে, কিজানি ছাৰে কিবা এটা কয় বা কিবা এটা, সেইটো হয় আৰু। তথাপি মই ছাৰৰ মুখতে শুনা, হয়তো ললিত বা ছাৰৰ ৰাগ এমন মই শিকিছোঁ, আৰু যেহেতু এনেকুৱা বহুত ৰাগ, মই এটা ৰাগৰ আলাপ জাষ্ট মানে ফোন কৰিছোঁ, কি মা ধৰিবা নিশ্চয়।
অতি সুন্দৰ। নিশ্চয় খুব ভাল লাগিছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ কি তেখেত আছে যিহেতু তেখেতে আপোনাৰ হেৰিয়াত বজাইছেও মই আপোনাৰ এইখিনি মুহূৰ্তত তেখেতেতো শিষ্য হিচাপে গুৰুৰ প্ৰতি আপুনি পিতৃ হিচাপে এইখিনি মুহূৰ্তত পিতৃৰ প্ৰতি মানে কন্যা হিচাপে আপুনি অকণমান যদি কিবা এটা কয় গানেৰে। দেউতাৰ মোৰ খুব ভাল পোৱা গীত এটা ভূপালী আৰু দেশকাৰ ওপৰত আছে চি, মই অকণমান গাই দিছোঁ একেবাৰে। কাৰণ মই কেতিয়াবা ভাবি আচৰিত হওঁ যে এজন ব্যক্তিয়ে অফবিট ছবিৰ মিউজিকো কৰে, কমাৰ্চিয়েল ছবিৰ মিউজিকো কৰে, লোকসংগীতৰ গোটেই ভঁৰাল, তাৰোপৰি শাস্ত্ৰীয় সংগীতৰ ওপৰত সুৰ কৰিছে, কেবেৰেৰ ওপৰতো সুৰ কৰিছে। একেবাৰে। আৰু এইবাৰ যিটো মই গাব খুজিছোঁ সেইটো ৰাগৰ ওপৰত মই অকণমান গাই দিছোঁ, আধা তালত বান্ধিছে গোটেই গীতটো ভূপালী আৰু দেশকাৰৰ। মই কথা পাতিম লোকনাথ দাস কাষলৈকে আহিম, অকণমান সময়ৰ বাবে এইখিনি মুহূৰ্তত বাণিজ্যিক বিৰতি লৈ লৈছোঁ, বিৰতিৰ পিছত পুনৰ উভতি আহি আছোঁ।